विश्राम सावधान विश्राम सावधान विश्राम ध्यान A bar ankle rotation, right ankle rotation, start. 1, 2, 3, 4, 5, 6. Reverse. 1, 5, 10. Down. One more time. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10. ধন্যবাদ। কৰিবলৈ ওলাইছো প্ৰাতঃসভাৰ প্ৰাৰ্থনা। আজিৰ প্ৰাৰ্থনাৰ আঁত ধৰিব অষ্টম শ্ৰেণীৰ ছাত্ৰ ভাতৃৱতী মজনুৰ আলীয়ে। प्रार्थना आरंभ हो। हे मातृभूमि है जगदीश्वर, हे मातृभूमि है जगदीश्वर, वीर से पहले प्रणाम तुम्हें, वीर से पहले प्रणाम तुम्हें, जितो वीर से ज्ञान बुद्धि बारे, जितो वीर से ज्ञान बुद्धि बारे, हे ईश्वर दे दो वरदान हमें, हे ईश्वर दे दो वरदान हमें, हे दुभागु और देश मिताकर, हे दुभागु और देश मिताकर, राष्ट्र को उठान करे, राष्ट्र को उठान करे, हे मातृभूमि है जगदीश्वर, हे मातृभूमि है जगदीश्वर, वीर से पहले प्रणाम तुम्हें, वीर से पहले प्रणाम तुम्हें, हे मातृभूमि है जगदीश्वर, हे मातृभूमि है जगदीश्वर, वीर से पहले प्रणाम तुम्हें, वीर से पहले प्रणाम तुम्हें। Till the goal is reached. মহান ভাৰতীয় দাৰ্শনিক স্বামী বিবেকানন্দৰ এই বাক্যশাৰীৰ অৰ্থ হৈছে উঠা জাগা আৰু তেতিয়ালৈকে নৰবা যেতিয়ালৈকে তোমাৰ লক্ষ্য প্ৰাপ্তি নহয়। ধন্যবাদ। ত্ৰিপুৰা, নাগালেণ্ড আৰু মেঘালয়ৰ বাবে বিধানসভা নিৰ্বাচনৰ ঘোষণা। চলিত বৰ্ষৰ ফেব্ৰুৱাৰীত হ'ব 3খন ৰাজ্য নিৰ্বাচন। গণৰাজ্য দিৱসৰ প্ৰাক মুহূৰ্তত কাশ্মীৰৰ নিৰাপত্তা বেষ্টনী কটকটীয়া কৰি তোলা হৈছে। দ্য ইণ্ডিয়ান এক্সপ্ৰেছৰ ৰিপৰ্ট অনুসৰি কৰোনা মহামাৰীয়ে অৱনমিত কৰিছে শিক্ষাৰ স্তৰ। পঠন আৰু বুনিয়াদী গাণিতিক ধাৰণা হৈ পৰিছে কৌতুকজনক। 2022 চনৰ সমীক্ষা অনুসৰি ক্ৰমাৎ নিম্নগামী হৈছে চীনদেশৰ জনসংখ্যা। অপেনাৰ শুভমন গিলৰ দিশত ট্ৰেনৰ সহায়ত ভাৰতে গঢ়িলে ৰাণৰ পাহাৰ। নিউজিলেণ্ডৰ বিৰুদ্ধে প্ৰথমখন এদিনীয়াত ভাৰতৰ 12 ৰাণত জয়লাভ। আজিৰ বাতৰি ইমানেই। ধন্যবাদ। থকা মোৰ সন্মানীয় মাছদিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক মহোদয় তথা ইয়াত উপস্থিত থকা মাছদিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ স্কুল পৰিচালনা সমিতিৰ সভাপতি মহোদয় তথা পৰিচালনা সমিতিৰ আন সদস্যসকল আৰু ইয়াত কৰ্মৰত হৈ থকা বা আন বিদ্যালয়ৰ পৰা অহা মোৰ সন্মানীয় শিক্ষক শিক্ষয়িত্ৰীসকল আৰু মোৰ অতি মৰমৰ ছাত্ৰ ছাত্ৰীসকল, পোনপ্ৰথমে মই ধন্যবাদ জনাইছোঁ গোটেই যিমানখিনি ইয়াতে ছাত্ৰ ছাত্ৰী আহিছে ইমান ঠাণ্ডাকো নেওচি তেওঁলোকে মই আহি পোৱাৰ পূৰ্বে বা সন্মানীয় শিক্ষক শিক্ষয়িত্ৰীহঁত আহি ইয়াত উপস্থিত হৈছেহি, যিটো সঁচাই আনন্দৰ কথা বা ভাল লগা কথা। আপোনাৰ দেশ